নমস্কাৰ ৰাইজ, আজি মই এটা চাহী পনীৰ ৰেচিপি লৈ আহিছোঁ। প্ৰথমতে মই 300 গ্ৰাম পনীৰ সৰু সৰুকৈ পিচ কৰি কাটি ধুই লৈছোঁ। তাৰপিছত এটা চচমান গেছত উঠাই দি তাত অলপমান পানী আৰু অকণমান নিমখ দি পনীৰখিনি উতলাব দিছোঁ। এতিয়া মই দুটা মিডিয়াম পিঁয়াজ টুকুৰা টুকুৰকৈ কাটি মিক্সিত পেষ্ট বনাই লৈ এটা বাটিত ঢালি থৈছোঁ। এইবাৰ 100 গ্ৰাম তিয়াই থোৱা কাজু আৰু 2 চামুচ পুষ্টৰ একেলগে মিক্সিত দি ভালকৈ পেষ্ট বনাই ল'লোঁ। মোৰ প্ৰথমবাৰ ভালকৈ পেষ্ট নোহোৱাৰ বাবে মই আকৌ এবাৰ মিক্সিটো চলাই দিছোঁ। এইটো চাওক, মোৰ দুয়োটা পেষ্ট ভালদৰে ৰেডি হৈ গৈছে। আকৌ 3-4 চামুচমান দৈ এটা বাটিত লৈ ভালকৈ ফেটি ল'লোঁ। এইবাৰ গেছত এটা কেৰাহী পাতিত দি গেছটো জ্বলাই অলপমান ৰিফাইন দি পনীৰখিনি ভালকৈ 1-2 মিনিটমান ভাজি কাঢ়ি থৈছোঁ। আকৌ সেই কেৰাহীটোতে ঘিউ 2-3 চামুচমান ঢালি দিছোঁ। তাৰপিছত 2টা তেজপাত, 2টা লং, এডোখৰ ডালচিনি দি অলপমান ভাজি লৈ সৰু এডোখৰ আদা ৰুকি ভালদৰে ভাজি লৈছোঁ। অলপ সময় পিছত পেষ্ট কৰি থোৱা পিঁয়াজখিনিও দি দিলোঁ। কিছু সময় লৰাৰ পিছত যেতিয়া পিঁয়াজখিনি ৰঙাচোৱা হ'ব, তেতিয়া পেষ্ট কৰি থোৱা কাজু আৰু পুষ্টৰখিনিও এড কৰি দিম। আৰু পাত্ৰটোত লাগি থকাখিনিত পানী মিক্স কৰি ঢালি দিলোঁ। এইখিনি ভালকৈ লাৰি চাৰি দি যেতিয়া ৰংটো অকণমান সলনি হ'বলৈ ধৰিব, তেতিয়া 1 চামুচ ধনিয়া আৰু আধা চামুচ জিৰা গুড়া এড কৰি দিলোঁ। কিছু সময় ভজাৰ পিছত ফেটি থোৱা দৈখিনিও এড কৰি ভালকৈ গোটেইখিনি কৰচেৰে মিক্স কৰি দিম। অকণমান পিছত যেতিয়া মিক্সাৰখিনি ক্ৰীম কালাৰৰ নিচিনা হ'ব, তেতিয়া সৰু চামুচেৰে 2 চামুচ চেনি দি লাৰি চাৰি 2 বাটি পানী এড কৰি দিম। অলপ সময় পিছত সোৱাদ অনুযায়ী নিমখ দি 1-2 মিনিটমান উতলাব দিলোঁ। তাৰপিছত ভাজি থোৱা পনীৰখিনি ঢালি দি ভালকৈ লাৰি চাৰি ঢাকনিখন বন্ধ কৰি হাই ফ্লেমত 2 মিনিট উতলাব দিছোঁ। অলপ সময় পিছত অকণমান কস্তুৰী মেথি 2খন হাতৰ মাজত লৈ এনেকৈ গুড়া কৰি এড কৰি দি লাৰি চাৰি ঢাকনিখন মাৰি ল' ফ্লেমত 1 মিনিটমান উতলাব দিব। ঢাকনিখন গুচাই 1-2 চামুচ বাটাৰ এড কৰি ভালকৈ লাৰি চাৰি আকৌ 1 মিনিটমান ঢাকনিখন বন্ধ কৰি থৈছোঁ। আপোনালোকে যদি গ্ৰেভিটো পাতল খাব বিচাৰে, তেতিয়াহ'লে বাটাৰটো এড কৰি গেছটো বন্ধ কৰি দিলেই হ'ল। আৰু যদি আমাৰ নিচিনা ডাঠ গ্ৰেভি খাব বিচাৰে, তেতিয়াহ'লে এনেকৈ 1 মিনিটমান পিছত গেছটো বন্ধ কৰিলেই হ'ল। এইটো চাওক, মোৰ চাহী পনীৰ ৰেডি হৈ গ'ল। মোৰ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।